নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে। বহুদিনৰ বিৰতিৰ পাছত পুনৰ আপোনালোকৰ বাবে মই লৈ আহিছোঁ এটি ৰেচিপি। আজিৰ ৰেচিপিটো হৈছে অসমীয়া আখলত কুমুৰাৰ সৈতে হাঁহৰ মাংস। ইয়াৰ বাবে আমাক হাঁহৰ মাংস অলপ লাগিব। হাঁহৰ মাংসত মূলতঃ মছলাই প্ৰাধান্য পায়। সেই মছলাৰ উপকৰণত লাগিব কটা পিঁয়াজ দুটা, তেজপাত কেইখিলামান, ৰঙা জলকীয়া কেইটামান, দালচেনি, লং আৰু ইলাচি, ভাল হালধি গুড়ি 2 চামুচমান, ধনিয়া গুড়ি, কেঁচা ধনিয়া পাত, জিৰা গুড়ি, পাঁচটামান আলু কাটি লৈছোঁ। পিঁয়াজ, নহৰু আৰু আদা এনেদৰে মিক্সিত পেষ্ট এটা সুন্দৰকৈ বনাই লৈছোঁ। হাঁহৰ মাংসত ছাল কোমোৰা দিলে সোৱাদযুক্ত হয়, সেয়েহে আমি এটা বুঢ়া কোমোৰা লৈ লৈছোঁ। এই উপকৰণসমূহ প্ৰথমে এনেদৰে মই সাজু কৰি লৈছোঁ। ইয়াৰ পিছত মাংসখিনিত হালধি, নিমখ সোৱাদমতে দি মিহলাই ল'ব। কোমোৰাটো ভিডিঅ'ত দেখুৱাৰ দৰে কাটি টুকুৰাবোৰ বনাই ল'ব। বাকলিবোৰ ডাঠকৈ পেলাব। এটা কোমোৰাৰ আধা অংশ 1 কেজি হাঁহৰ মাংসত দিব পাৰি। মোৰ এই ৰেচিপি জুহালত খৰিত বনাবলৈ লৈছোঁ। আপোনালোকে গেছতো বনাব পাৰিব। খৰিত বনালে অলপ কষ্ট হয় যদিও সোৱাদযুক্ত হয় বুলি খাদ্যৰসিকসকলে মন্তব্য কৰে, সেয়ে মই জুহালতে আজি বনাব লৈছোঁ। জুইকুৰাৰ ওপৰত এটি লোৰ কেৰাহী বহাই দিছোঁ। প্ৰয়োজন মতে সৰিয়হৰ তেল দিছোঁ। গৰম তেলত প্ৰথমে লং, দালচেনি, ইলাচি কেইটা গোটাকৈ দি দিলোঁ। তাৰ পাছত ৰঙা জলকীয়া কেইটাও দি দিলোঁ। তাৰ পাছত অলপ কটা পিঁয়াজ এনেদৰে তেলত দি দিছোঁ। লগতে তেজপাত কেইখিলাও এড কৰিছোঁ। পিঁয়াজবোৰ ৰঙচুৱা ৰং আহিলে মাংসখিনি বহাই দিব। জুই বঢ়াই দি লৰাই ৰাখিব। কিছু সময় ভাজিলে মাংসবোৰৰ পৰা তেল নিগৰিব ধৰিব। জুইকুৰা নিজৰ প্ৰয়োজন মতে কমাই ল'ব। খুব বেছি জুই বঢ়াই নিদিব, কাৰণ বেছি জুই বঢ়াই দিলে ক'লা পৰি যাব পাৰে বা দেই যাব পাৰে। কোমোৰাৰ টুকুৰাবোৰ বৰফিৰ দৰে কাটি ল'ব। মাংস ভজা অলপ পাছত আলুবোৰ এনেদৰে এড কৰি দিছোঁ। লগতে কোমোৰাবোৰো দি দিছোঁ আৰু ভালকৈ লৰাই থাকিব। জুই বঢ়াই দিব নালাগে। এনেদৰে লাহে লাহে লৰাই থাকিব। মাংস আৰু আলু ভালকৈ ভজা গ'লে পিঁয়াজ, নহৰু, আদাৰ পেষ্টটো দি দিব। চাওক, পাতল জুইত এনেদৰে লৰাই লৰাই ভাজিছোঁ। এয়া চাওক, মাংস ভালকৈ ভজা হৈ গৈছে। এতিয়া এমগ গৰম পানী দি দিলোঁ। ধনিয়া পাতবোৰ সৰুকৈ কুটি লৈছিলোঁ, সেইখিনিও ইয়াতে এড কৰি দিছোঁ। এতিয়া জুই আপোনালোকে বঢ়াই দিব পাৰিব। ময়ো বঢ়াই দিছোঁ জুইকুৰা। আৰু হাঁহৰ মাংস সিজিবৰ কাৰণে প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টাৰ প্ৰয়োজন হয়। মই এনেদৰে প্ৰায় 1.5 ঘণ্টা সময় ৰাখি দিছোঁ। এই 1.5 ঘণ্টা পিছত মোৰ কোমোৰাৰ সৈতে বনোৱা হাঁহৰ মাংস হৈ গৈছে। মই কেৰাহীটো নমাই ৰাখিছোঁ।
এতিয়া গৰমে গৰমে পৰিবেশন কৰক আচলতে হাঁহৰ মাংস ঠাণ্ডা হ'লে খাবলৈ খুব টেষ্টি হয় আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু লগতে ৰেচিপিটো চাই কেনে পালে আপোনালোকৰ পৰা মন্তব্য বিচাৰিছোঁ আশা কৰিছোঁ আপোনালোকে সহায় সহযোগিতা কৰিব ধন্যবাদ